Hello viewers, welcome to my home kitchen. আজি লৈ আহিছো Diwali special এটি বিশেষ ৰেচিপি। আশা কৰিছো এই ৰেচিপিটো আপোনালোকে আকোৱালি ল'ব। আজি লৈ আহিছো আটাৰ লাড্ডু। অতি সহজতে বনাব পৰা আৰু খুবেই সোৱাদ লগা এই আটাৰ লাড়ু ৰেচিপিটো আশা কৰো আপোনালোকে ভাল পাব আৰু মোক আগৰ দৰে সহাৰি জনাব। পোনপ্ৰথমে মই কেৰাহী এটা গৰম হ'বলৈ দিছো। এতিয়া কেৰাহীটোত মই 1 কাপ আটা দি ভাজি লম। শুকানে ভাজি ল'ব লাগিব। আটাখিনি ভাজি আছো। জুই এবাৰ কমাই দিছো, এবাৰ বঢ়াই দিছো। এনেদৰে প্ৰায় 10 মিনিট সময় মই আটাখিনি ভাজি লম। আৰু খনাই লৰাই থাকিব লাগিব যাতে আটাখিনি দেই নাযায়। এয়া মই আটাখিনি ভাজি আছো। অলপ কালাৰ চেঞ্জ হ'বলৈ ধৰিছে। এয়া আপোনালোকে দেখিবলৈ পাইছে। এনেদৰে 10 মিনিট সময় ভাজি ললো আৰু এতিয়া মই ইয়াতে অলপকৈ ঘি এড কৰিম আৰু লৰাই থাকিম। এয়া মই প্ৰথমে 1.5 চামুচ ঘি দিছো। দি উঠি মই এতিয়া আকৌ আটাখিনি ভাজি লম। ঘি একেবাৰতে দি দিব নালাগে। অলপকৈ ঘি দি লৰাই থাকিব লাগিব। এনেদৰে অকণমান ভাজি ললো। এতিয়া মই ইয়াতে আকৌ 1 চামুচ ঘি এড কৰিম। ঘিখিনি দিয়াৰ পিছত আগৰ দৰে আকৌ অকণমান লৰাই ভাজি ল'ম। এনেদৰে আৰু অকণমান ঘি এড কৰিছো। আকৌ অকণমান লৰাই ভাজি লৈছো। এনেদৰে প্ৰায় 10 মিনিট সময় মই ঘিৰে ভাজি ল'ম। ভাজি আছো আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে আটাখিনি অকণমান ৰঙচুৱা হ'ব লৈছে। এতিয়া মই আটাখিনি তুলি ল'ম। আটাখিনি এখন ডিছত তুলি থলো। এতিয়া কেৰাহীটো অকণমান ধুই ল'ম। আকৌ কেৰাহীটো পাতি দিছো জুইত। কেৰাহীটো গৰম হোৱাৰ লগে লগে তাত মই এড কৰিম আধা বাতি চানা। গাখীৰ ফটাই মই চানাখিনি উলিয়াই লৈছো আৰু চানাখিনি মিহিকৈ গুৰি কৰি লৈছো। অকণমান পানী মিহলাই লৈছো চানাখিনিত। কেৰাহীটো গৰম হোৱাৰ লগে লগে মই তাত চানাখিনি দি দিছো আৰু চানাখিনি অলপ গৰম হ'বলৈ দিলো। খনাই লৰাই থাকিব লাগিব যাতে তলত লাগি নাযায়। মই আধা লিটাৰ গাখীৰ ফটাই চানা লৈছো। চানাখিনি ক্ৰমে ডাঠ হৈ আহিছে।
চানাখিনি ডাঠ হৈ আহিছে, এয়া আপোনালোকে দেখিবলৈ পাইছে। এতিয়া মই ইয়াতে এড কৰিম এচামুচ ঘি। এয়া ঘি এড কৰা হৈ গৈছে আৰু ঘিখিনি চানাখিনিৰ লগত মিহলাই দিম। হেতাৰে লৰাই আছোঁ। এতিয়া ইয়াতে মই এড কৰিম আধা কাপ ক্ৰীম। যিটো কাপেৰে আটা লৈছিলোঁ সেই কাপটোৰ জোখৰ আধা কাপ ক্ৰীম মই লৈছোঁ। ইয়াতে চানাখিনিৰ লগত ভালদৰে মিহলাই ল'ম। এতিয়া ইয়াতে এড কৰিছোঁ আধা কাপতকৈ অকণমান কম চেনি। আপোনালোকে ইচ্ছা কৰিলে আধা কাপ দিব পাৰে বা তাতকৈ অলপ বেছি দিব পাৰে। একাপ চেনি দিব নালাগে, মিঠাটো অলপ বেছি হৈ যাব। মই আধা কাপতকৈ কম চেনি ইউজ কৰিছোঁ। এতিয়া চেনিখিনি মিলি যোৱালৈকে ভালদৰে লৰাই থাকিম। চেনিখিনি প্ৰায় গলি গৈছে। এতিয়া মই ইয়াতে এড কৰিছোঁ অকণমান ঘি। এনেদৰে অকণমান সময় লৰাই থাকিব লাগিব। চানাৰ লগত ক্ৰীমখিনি ভালদৰে মিহলি হৈ পুৰা ডাঠ হৈ পৰিছে। এতিয়া মই ইয়াতে এড কৰিছোঁ আগতে ভাজি থোৱা আটাখিনি। গোটেইখিনি আটা মই এবাৰতে দি দিম। আটাখিনি দিয়াৰ পিছত ভালদৰে মিহলাই ল'ম। এতিয়া ইয়াতে এড কৰিছোঁ অকণমান ঘি। প্ৰায় 1.5 চামুচ জোখৰ ঘি এড কৰিছোঁ আৰু পুনৰবাৰ ভালদৰে মিহলাই লৈছোঁ। হেতাৰে লৰাই আছোঁ ঘনাই। আপোনালোকে দেখিবলৈ পাইছে আটাখিনি ক্ৰমান্বয়ে মখা বান্ধিবলৈ লৈছে। চাওক, মখা বান্ধিছে। তাৰমানে আমাৰ আটাখিনি প্ৰায় ৰেডি হৈ গৈছে লাড়ু বান্ধিব পৰাকৈ। মই আৰু 1 মিনিট সময় জুইত ৰাখি দিম। এনেকৈ লৰাই থাকোঁতে মই জুই একেবাৰে কমাই লৈছোঁ, কিয়নো তলত লাগি যাব পাৰে। এয়া মখা বান্ধিবলৈ লৈছে। মই জুইটো নমাই দিলোঁ। এতিয়া যিহেতু মই কম জুইত ভাজিছিলোঁ, গতিকে বেছি গৰম হৈ থকা নাই, লাড়ু বান্ধিব পৰা অৱস্থাতে আছে। মই গৰমে গৰমে লাড়ুকেইটা বান্ধি ল'ম।
হাতত মই অকণমানো ঘি সানি লোৱা নাই। ঘি নহনাকৈ মই লাড়ুকেইটা বান্ধিব চেষ্টা কৰিছোঁ। এয়া আপোনালোকে দেখিবলৈ পাইছে লাড়ুকেইটা। ঘি নহনাকৈ মই লাড়ুকেইটা বান্ধিব চেষ্টা কৰিছোঁ। আমাৰ গোটেইকেইটা লাড়ু বন্ধা হৈ গ'ল। এয়া আপোনালোকে দেখিবলৈ পাইছে ইমান সুন্দৰভাৱে লাড়ুকেইটা বান্ধ খাইছে। এয়ে আছিল আজিৰ দিৱালী বিশেষ আটাৰ লাড়ুৰ ৰেচিপি। আশা কৰিছোঁ ৰেচিপিটো চাই আপোনালোক উপকৃত হ'ল। যদি ভিডিঅ'টি ভাল লাগিলে তেনেহ'লে নিশ্চয়কৈ লাইক কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ।